নমস্কাৰ বাদ বিবাদ অনুষ্ঠান আপোনালোকে সকলোকে স্বাগতম জানাইছোঁ আৰু মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে বৰাকৰ এগৰাকী জ্যেষ্ঠ ৰাজনৈতিক নেতা বিধায়ক কমলাখ্য দে পুৰকাষ্ঠ। লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল আৰু ইতিমধ্যে কেন্দ্ৰত নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰ তৃতীয়বাৰৰ বাবে গঠন হ'ল আৰু এই মুহূৰ্তত কমলাখ্য দে পুৰকাষ্ঠক আমি এইকাৰণেই এই অনুষ্ঠানত আনিছোঁ যে তেওঁ কংগ্ৰেছ ত্যাগ কৰা নাই কিন্তু শাসকীয় পক্ষটো অৱস্থান গ্ৰহণ কৰিছে। এইবেলি আপোনাৰ যি স্থিতি যি অৱস্থিতি যে আপুনি দল এৰা নাই কংগ্ৰেছ দল কিন্তু শাসকীয় পক্ষত অৱস্থান গ্ৰহণ কৰি লোকসভা নিৰ্বাচনত সাংঘাতিক ধৰণে নিৰ্বাচনী প্ৰচাৰ চলাল, আচলতে গোটেই কাহিনীটো কেনেধৰণৰ? চক কথাটো মই আগতেও কৈছোঁ যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিগত প্ৰায় তিনিটা বছৰ ধৰি যিটো তেওঁৰ কৰ্মকাণ্ড যিটো চলালে যিটো ডেভেলপমেণ্টৰ ক্ষেত্ৰত যিটো তেওঁৰ অৰিহণা যিটো মোৰ জীৱনত মই দেখা নাই আৰু যে আজি এটা কাম এটা চেংচন হ'ল। আগতে চেংচন হৈছে টেণ্ডাৰ হৈছে শেষ দায়িত্বটো শেষ চৰকাৰৰ দায়িত্ব শেষ আৰু ডিপাৰ্টমেণ্টৰ কোনো দায়িত্ব নাই চৰকাৰৰ দায়িত্ব নাই এনেই এৰি দিলে। আজি দিনত যে এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল হৈছে কাম এলটমেণ্ট হৈছে যিটো কণ্ট্ৰেক্টাৰে পাইছে কিমান দিনৰ ভিতৰত কাম শেষ হ'ব আগতে শেষ কৰিলে প্ৰশংসা পত্ৰ দিয়া হ'ব এই যিবোৰ এটা চিষ্টেম কৰা হৈছে আৰু ডেভেলপমেণ্টৰ ক্ষেত্ৰত যেটা অভূতপূৰ্ণ যিটো এটা চেঞ্জেছ হৈছে মই ভাবোঁ যে অসমখন আজি প্ৰায় যদি দেখা যায় যদি তাহলে আমাৰ ৰাজ্যখন আজি ডে বাই ডে আমি আগবাঢ়ি আছোঁ আৰু গোটেই ভাৰতবৰ্ষৰ পিনে যদি আমি চাওঁ যদি অসমৰ এটা ষ্টেটাছ এটা হৈছে এটা সন্মান এটা ডেভেলপমেণ্টৰ ক্ষেত্ৰত বা জিডিপিৰ ক্ষেত্ৰত প্ৰত্যেকটা ক্ষেত্ৰত কথাটো হ'ল লোকসভা নিৰ্বাচনৰ কথাটো কৈছোঁ। আপুনিতো চৰকাৰ সমৰ্থন কৰিছে চৰকাৰ কাম কাজত সন্তুষ্ট হৈ পেলাই চৰকাৰ সমৰ্থন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওচৰলৈকে গৈছে এই লোকসভা নিৰ্বাচনত যিটো যি হাৰত নিৰ্বাচনী প্ৰচাৰটো চলিল আপুনি দল ত্যাগ নকৰাকৈ কেনেধৰণৰ মানে এটা অভিজ্ঞতা? দল ত্যাগ মানে টেকনিকেল কাৰণে দল ত্যাগটো কৰিব পৰা নাই এক নম্বৰ কথা। দুই নম্বৰ অভিজ্ঞতা যদি কৈ থাকে যদি তেনেহ'লে আমাৰ কৰিমগঞ্জৰ ছিটটো টাফ ছিট আছিলে ওৱান অফ দ্য টাফেষ্ট ছিট ইন আছাম। বাট আমি কৰিমগঞ্জটো আমাৰ গোটেই বিজেপিৰ কৰ্মী যিখিনি আছে যি লিডাৰ যিখিনি আছে আমি গোটেইকেইটা লাগিছোঁ আৰু আল্টিমেটলি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো এটা থিংক টেংক যিটো এটা চিন্তা চৰ্চা যিটো বা ছয় মাছ আগৰ পৰা কেনেকৈ জিকিব লাগে তাতে মাইনৰিটি বহুত বেছি হয় তাতে জিকিব লাগে জিকাৰ কাৰণে কি কৰিব লাগে এই যিটো এটা চিন্তা চৰ্চা তাৰ কাৰণে আমি কৰিমগঞ্জটো ওলাই আহিছে বা জিকিছে। তো আল্টিমেটলি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যে চিন্তা চৰ্চাৰ কাৰণে আজি দিনটো পৰিৱেশ হৈছে আৰু আমি যিখিনি ৱৰ্কাৰ্ছ যিখিনি আছোঁ আমি যিখিনি আছোঁ আৰু আমি গোটেইকেইটা লাগিছোঁ আৰু এটা পৰিৱেশ জীৱনৰ প্ৰত্যেকটা সময়ত আমি হয়তো বা কংগ্ৰেছৰ কাৰণে কেম্পেইনিং কৰিছিলোঁ কিন্তু এইবাৰ বিজেপিৰ কাৰণে কেম্পেইনিং কৰিছোঁ ভালে লাগিছে। চিভিলাইজ পাৰ্টি এটা এটা মানে শিষ্টাচাৰ থকা এটা পাৰ্টি যিটো পাৰ্টিত মানে কোনো বেলেগ চিন্তা কৰিব নালাগে আৰু এটা হাইকমাণ্ড বেছ পাৰ্টি এটা আৰু হাইকমাণ্ডে একদম টাইম টু টাইম এইবিলাক মনিটৰিং কৰি থাকে। সেইটো কাৰণে মই ভাবোঁ যে এই দলত যিটো এটা নিয়ম শৃংখলা যিটো আছে যিটো চিন্তা চৰ্চা যিটো আছে ক'ত কি দিব লাগিব কেনেকুৱা দিলে কি হ'ব মানুহৰ কি অসুবিধা আছে ৱৰ্কাৰবোৰৰ কি অসুবিধা আছে কেনেকুৱা হ'লে ভোট কমিটি পৃষ্ঠপ্ৰমুখ বা আদি কৰি কিনে যিখিনি আৰু বহুতখিনি ছিষ্টেম আছে যদিও মই ছিষ্টেমত গোটেইকেইটা সোমোৱা নাই কিন্তু মানে সিহঁতৰ যদি এতিয়া পৃষ্ঠপ্ৰমুখ আছে কিবা আছে ভূত পেচেণ্ট আছে ভূত পেচেণ্টৰ ওপৰত আৰু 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 এজন দিয়া হয় এই যে এটাৰ ওপৰত আয়োজন কৰ্মীবিলাক কামত লগোৱাৰ কাৰণে যিটো এটা যেতিয়া যিটো এটা ছিষ্টেম যিটো এইটোৱে মই লাগিছে যে এটা ভাল এটা পৰিৱেশ সৃষ্টি কৰিছে তাৰ কাৰণে জিকিছে। তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ চিন্তা চৰ্চা আৰু ৱৰ্কাৰবিলাকৰ প্ৰচেষ্টা মানুহৰ সহযোগিতা আজি কৰিমগঞ্জ ছিটটো ওলাই আছে। কৰিমগঞ্জ ছিটটো ওলাই আহিছে ঠিকে আছে টাফ এটা ছিট কিন্তু কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰী তেওঁ কিন্তু আইনৰ কাষ চাপিব বুলি ক'বলৈ কৈছে আৰু কাৰণ তাত সাংঘাতিক ধৰণৰ আপোনালোকে ৰেগিং আৰু ভোটৰ সামঞ্জস্য নাই কাষ্টিঙৰ সামঞ্জস্য নাই এই বিষয়টো উত্থাপন কৰিছে। চাওক এইটো এটা নতুন কথা নহয় আৰু হাৰাৰ পিছতে প্ৰত্যেকজন প্ৰাৰ্থী এনেকুৱা কৈ থাকে আৰু মই হাৰিছোঁ ৰেগিং কৰিছে মই হাৰিছোঁ ভোটটো চুৰ কৰিছে লাইক দেট এনেকুৱা বিভিন্ন কথা বাৰ্তাবিলাক যিটো পাৰ্টি জিকে তাৰ ওপৰত উঠাই থাকে আৰু একৰ্ডিংলি উঠোৱাটো স্বাভাৱিক হয় কিন্তু মই দেখিছোঁ যে ইলেকশ্যনৰ যিদিনা কাউণ্টিং হৈছে কাউণ্টিঙৰ পৰা ওলাইছে ওলাই কিনে কৈছে যে খুব ভাল কাউণ্টিং হৈছে এনেকুৱা নিয়ম শৃংখলা মানি কেনে হৈছে মই ধন্যবাদ জনাইছোঁ প্ৰশাসনক ধন্যবাদ জনাইছোঁ মই গোটেইকেইটা কৰ্মীক ধন্যবাদ জনাইছোঁ সিহঁতে ইমান ভালকৈ কাউণ্টিং কৰিছে। আচলতে মই ধৰিব পৰা নাই ইমানখিনি ভোট পাব যে তেওঁ চাগে ধৰিব পৰা নাই বস্তুটো ইজ এ অনেষ্ট পাৰ্চন ভাল মানুহজন ভাল মানুহ কিন্তু ইমানখিনিয়ে ভোট পাব যে তেওঁ ধৰিব পৰা নাই বস্তুটো সেইটো কাৰণে মই ভাবোঁ যে তেওঁ এইবিলাক আইনৰ কাষ চাপিব পাৰে কোনে নোৱাৰে আৰু
আপুনি পাৰিব, প্ৰত্যেকজন পাৰিব। কিন্তু কথাটো হৈছে কি, চাৰ্টিফিকেটটো দিয়াৰ পিছতে তাৰ আগতে যেতিয়া যদি এই সংখ্যাত যদিও যদি ইফাল সিফাল আছিলে তেনেহ'লে কাউণ্টিং কৰি কেনে কৰিব লাগিছিল বস্তুটো, যে নাই এই সংখ্যাটো এনেকুৱা হৈছে, মোৰ অকণমান ডাউট আছে, এইটো ৰিচেকিং কৰক বা হেৰি কৰক। এতিয়া গোটেই শেষ চাৰ্টিফিকেট দিয়া শেষ, তাৰপিছত যদি এইবিলাক কথা কৈ থাকে যদি, এইটো মই ভাবোঁ জাষ্টিফাইড কথাটো নহয়। আৰু এতিয়া অসমৰ এইটো লোকসভা নিৰ্বাচনত পাঁচগৰাকী বিধায়ক লোকসভা নিৰ্বাচনত জয়ী হৈ গ'ল, পাঁচটা সমষ্টিত উপ নিৰ্বাচন হ'ব। এই উপ নিৰ্বাচনৰ লগত আপোনালোকৰ যিগৰাকী কংগ্ৰেছৰ পৰা আঁতৰি গৈ শাসকীয় পক্ষত অৱস্থান গ্ৰহণ কৰিছে, একেলগে উপ নিৰ্বাচনটো হ'ব নেকি? মোৰ লাগিছে যে একেলগে নহয় আৰু বস্তুটো, কাৰণ আমাৰটো হৈছে টেকনিকেল এটা ৰিজন আছে, দুই নম্বৰ হৈছে ইলেকশ্যন কমিশ্যনৰ কথা আছে, তাৰ স্পীকাৰৰ পাৱাৰৰ কথা আছে, গোটেই মোৰো কথা লাগে বুলি তাৰপিছতে ৰিপৰ্টটো যোৱাৰ পিছতে আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই সিদ্ধান্ত ল'ব, এক নম্বৰ কথা। দুই নম্বৰ কথাটো হৈছে কি, ইলেকশ্যন কমিশ্যনে সিদ্ধান্ত যেতিয়া ল'ব তাৰপিছতে নটিফিকেশ্যন হ'ব, যে তাৰ আগতে নটিফিকেশ্যন নহয়। এইটো কাৰণে প্ৰথমতে যিটো ক্লিয়াৰ চিট যেতিয়া যেতিয়া পাঁচটামান হয়তো বা এম পি হৈছে ই চিটকেইটা যেতিয়া খালী খালী হৈছে, সেইটো প্ৰথম হ'ব। তাৰপিছতে হয়তো বা যদি সিহঁতৰ ক্লেইমটো জাষ্টিফাই থাকে যদি, তেনেহ'লে হ'ব আৰু, দেখা যাব কি হয়। আপুনি কেনেধৰণে সাজু হৈ আছে? মইতো সদায় সাজু হৈ থাকোঁ আৰু, ইলেভেনত সাজু আছিলোঁ, ষোল্লত সাজু আছিলোঁ, একৈছতে সাজু আছিলোঁ, এতিয়া সাজু হৈ আছোঁ আৰু। ৰাইজৰ লগত সমৰ্থন আছে, ৰাইজৰ আশীৰ্বাদ আছে, মানুহ ৰাইজৰ আশীৰ্বাদ লৈ কিনে এনেকুৱা হৈছে যে অহাকালি যদি ইলেকশ্যন পাতে অহাকালিৰ কাৰণেও আপুনি সাজু আছে, কাৰণ আমি তিনিবাৰ এম এল এ হৈছোঁ যেতিয়া নিশ্চয় আমাৰ গ্ৰাছৰুটত এটা বেজেৰে থাকিব লাগে, যোনেই এম এল এ হ'ব আৰু, মোৰ কথাটো নহয়, যদি তিনিবাৰ কোনোবা এম এল এ হয় যদি তেওঁৰ এটা গ্ৰাছৰুট লেভেলত এটা বেজেৰে থাকিব, নহ'লে এম এল এ হ'ব নোৱাৰে, এক নম্বৰ কথা। দুই নম্বৰ কথা সাজুৰ কথাটো কৈছে কি, যে তিনিবাৰ যেতিয়া হৈছে মোৰ এটা সংগঠন এটা আছে, নিজে এটা সংগঠন আছে, সেইটো কাৰণে মই ভাবি এনেকুৱা হয় যদি, তেওঁলোকৰ ইলেকশ্যন যদি হয় যদি, তেওঁ নিশ্চয় তাৰ কাৰণে প্ৰতিদ্বন্দ্বিতা কৰাৰ কাৰণে মই সাজু হৈ আছোঁ, চাওক কি হয় তলে কি কৰে আৰু। আমাৰ বৰাকৰ এটা সমষ্টি ঢলাই সমষ্টিটোত উপ নিৰ্বাচন হ'ব, তাত কেনেধৰণৰ হ'ব এইবাৰ উপ নিৰ্বাচন? ঢলাইত প্ৰায় এইবাৰ এম পি ইলেকশ্যনত প্ৰায় 61-65 এনেকুৱা কিবা 60ৰ ওপৰত ভোটত তাতে জয়লাভ কৰিছে, তাৰমানে ইমানখিনি ভোট বিজেপিয়ে লাভ কৰিছে, কংগ্ৰেছ ইমানখিনি ভোটত হাৰিছে। এইটো কাৰণে যদি এইটো নিশ্চয় আপুনি চাব, গোটেই অসমৰ যিটো ৰিজাল্ট হৈছে এম এল এ ইলেকশ্যন ৰিজাল্টটো অকণমান ভাল হৈ যাব, ভাল হৈ যাব, এইটো কাৰণে মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈছে, ডেভেলপমেণ্ট কাম হ'ব, মানুহৰ কাৰণে কাম হ'ব, এইটো কাৰণে মই ভাবোঁ 61 যিটো আছিলে বা 65 যিটো আছিলে এইটো মাৰ্জিনটো বাঢ়িব, এইটো বাঢ়ি কাৰণে হয়তো বা 70 হ'ব, 75 হ'ব, 80 হ'ব। এইটো কাৰণে জিকাটো এইটো তাৰ কথা, জিকালৈ কোনো কথা নাই, কিন্তু মাৰ্জিনটো কিমান হয় এইটো লৈ কথা, কিন্তু 60,000 মাৰ্জিন আছিলে, তাতকৈ বহুত মাৰ্জিন বেছি হ'ব বুলি মই আশা ব্যক্ত কৰিছোঁ। কংগ্ৰেছৰ উপদলপতি বিধানসভাৰ উপদলপতি ৰকিবুল হুছেইন চামগুৰি সমষ্টিৰ পৰা গৈ ধুবুৰীত প্ৰতিদ্বন্দ্বিতা কৰিল, ধুবুৰীৰ পৰা তেওঁ সাংসদ হিচাপে জয়ী হৈ গৈছে। এতিয়া সেই চামগুৰি সমষ্টিত উপ নিৰ্বাচন হ'বলৈ গৈ আছে, চৰ্চা চলিছে তেওঁৰ পুত্ৰ ৰকিবুলৰ পুত্ৰ ৰকিবুল হুছেইনৰ পুত্ৰই এইবাৰ উপ নিৰ্বাচনত চামগুৰি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। আচলতে ৰকিবুল হুছেইন ডাঙৰীয়াই গিনিজ ৰেকৰ্ডত নামটো উঠাই দিলে আৰু, ইমান ভোটত জিকা, এইটো গিনিজ ৰেকৰ্ডত দিব লাগে যে ইমান ভোটত তেওঁ জিকিলে আৰু। এতিয়া তেওঁৰ ল'ৰাটো খেলিব, হয় তেওঁ কৈছে আৰু, মই যোৱাদিন মই শুনিছোঁ যে গাওস্কাৰে যদি খেলে, ক্ৰিকেট খেলে, তেনেহ'লে তাৰ ল'ৰাই খেলিব পাৰে বা খেলে। তো এনেকুৱা তেওঁ কিছুমান ইনষ্টেঞ্চ দিছে যে অমুকে যদি হয় যদি, তেনেহ'লে তেওঁৰ ল'ৰাটোও ফিল্ম ষ্টাৰ হৈছে, এনেকুৱা হৈছে। সেইটো কাৰণে মই ভাবোঁ যে গাওস্কাৰ যেনেকুৱা হৈছিল, গাওস্কাৰৰ ল'ৰাটো এনেকুৱা হ'ব পৰা নাই, অমিতাভ বচ্চন যেনেকুৱা হৈছিল, অভিষেক বচ্চন এনেকুৱা হ'ব পৰা নাই, কিশোৰ কুমাৰ যেনেকুৱা হৈছিল, কিশোৰ কুমাৰ ল'ৰাটো এনেকুৱা হ'ব পৰা নাই। সেইটো কাৰণে তেওঁ যদি ভাবে যে নাই আমি এনেকুৱা হৈছোঁ, আমাৰ ল'ৰাটোও তাতকৈ ভাল হ'ব, তাতকৈ হেৰি হ'ব, এইটো কাৰণে মই ক'ব বিচৰা নাই এতিয়াও। কিন্তু কথাটো হৈছে কি, এনেকুৱা যদি ভাবি লয় আৰু যে মই যেনেকুৱা হৈছোঁ, মই ল'ৰাটো এনেকুৱা হ'ব, সেইটো কাৰণে মই ভাবোঁ যে বহুতখিনি এনেকুৱা ফিল্ম ষ্টাৰ আছে, বহুতখিনি মানুহ আছে, বহুতখিনি হেৰি আছে, সিহঁতে প্ৰতিষ্ঠিত হৈছে, কিন্তু ল'ৰাক এনেকুৱা বনাব পৰা নাই। এইটো কাৰণে নিশ্চয় মই ভাবোঁ যে নটিফিকেশ্যন হ'ব, ইলেকশ্যন হ'ব, হ'লে তাতে যুঁজ হ'ব আৰু, কি হয় দেখা যাওক। কিন্তু প্ৰায়তো মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈটো মোটামুটি ভালকৈয়ে আগবাঢ়িছে, এনেকুৱাতো হৈ আছে, কিছুমানে পাৰি আছে, এইটো অস্বীকাৰ নকৰোঁ মই, কিছুমানে পাৰি আছে, কিছুমানে পৰা নাই। এতিয়া গগৈ ছাৰ চিফ মিনিষ্টাৰ আছিলে, গগৈ ছাৰ চিফ মিনিষ্টাৰ আছিলে, বিশেষকৈ
গৌরব গগৈ ডাঙরিয়া আপনি চাই যদি গৌরব গগৈ ডাঙরিয়া তো কংগ্রেসের কারণে জিকা নাই, কংগ্রেসের কারণে জিকিছে নাকি? তো ব্যক্তিগত ইমেজের কারণে তো জিকিছে, এক নম্বর কথা। দুই নম্বর সে চিফ মিনিষ্টারের কথাটা যেটা ওলাইছে, এটা মানে ভাবো যে হয়তো বা কিছু ক্ষেত্রে তেওঁ সাফল্য হয়েছে, কিন্তু বহুত ক্ষেত্রে সাফল্য নহব। কারণ অসমৰ বর্তমান যেটা অবস্থা, এই অবস্থাটা আমি অস্বীকার করব নি, অস্বীকার করব নি। এই কারণে মানে ভাবো আগন্ত দিনত কেন একটা পরিবেশ হয়, কারণ আমি এটা একটা ভাল একটা পরিবেশ বিচারো, আমি একটা সুস্থ একটা বাতাবরণ বিচারো। ইতিমধ্যে আপনি চাব, এইটা একদম ক্লিয়ার কথা, ক্লিয়ার কথা, দেখ দেখ কথা আর যে যিকিটা মাইনরিটি মানুষ দেশক ভাল পায়, সিকিটা মাইনরিটি মানুষ দেশের প্রতি যে আন্তরিকতা আছে, এইখানে মাইনরিটি মানুষ আমার আছে। গৌরব গগৈ নিজের ইমেজের কারণে জিকিছে, কংগ্রেসের কারণে নয়? হয় মানে কইস আর ইমেজের কারণে জিকিছে আর কংগ্রেসের কত সংগঠন আছে আর কিনা কত বা কংগ্রেসের সংগঠন আছে নাকি? কিন্তু তিনটা তো সমষ্টি জিকিছে, বাকি দুইটা সমষ্টি কেন জিকিছে আপনি জানে আর? বাকি দুইটা সমষ্টিত কেন গৌরব আমার রকিবুল হোসেন ডাঙরিয়া কিবা আমি অকমান আগতে কইস আর গিনিজ রেকর্ডত নামটা উঠাইছে, এটা আপনি জানে কেন? কেন মাইনরিটি পপুলেশন হয় তাতে বদরুদ্দিন হোক আর বদরুদ্দিন আজমল হোক দুজনের মাঝে একজন জিকিব আর পোলারাইজেশন রকিবুল হোসেন ডাঙরিয়ার হয়েছে আর ভোটটা তোর পিনে গেছে আর এই কারণে এটা ডাঙর কথা নহয় আর এটা ইমান কিনা কিয় ডাঙর কথা আছে আর ডাঙর কথা হয়েছে কি যে যদি হিন্দু মেজরিটি সিট হয় যদি এই কারণে মানে ভাবো কিছু ক্ষেত্রে এক্সেপশনাল কেস থাকে আর কিন্তু মানে ভাবো যে এমপি ইলেকশনত যদি যদি হয়েছে ইটুতকে বিজেপির ভাল হব, ভাল হব এই কারণে ভাল হব যে সেন্ট্রেলত নরেন্দ্র মোদী ডাঙরিয়া ভারতবর্ষের প্রধানমন্ত্রী হয়েছে, প্রধানমন্ত্রী হওয়ার লগেলগে মানুষের একটা আস্থা, মানুষের একটা বিশ্বাস, এটা মোদী ডাঙরিয়া কাম কাম করার যেটা একটা প্রেরণা, যেটা এই আমার ক্ষেত্রে হব এই কারণে যান ভোট পাইছো। যাদিন মুখ্যমন্ত্রী কলে প্রায় 100+ সিট হব, হয় আমার 100+ সিট হব আর মানে এইবার আপনি চাব, এইবার চাব এই আপনি সিগনিফিকেন্ট কথা কথা এটা সিগনিফিকেন্ট কথা এটা আমার ভারতবর্ষের ইতিহাসত ইতিহাসত আটাইতকে ভাল রিজাল্ট এবারে হয়েছে বিজেপির, দ্য বেস্ট রিজাল্ট এবারে হয়েছে বিজেপির, 11টা পাইছে। আর মানে দৃঢ়তার কব পড়ি যে 26ত যে আমার এসেম্বলি নির্বাচন হব তাতে আপনি চাব আটাইতকে ভাল রিজাল্ট, দ্য বেস্ট রিজাল্ট বিজেপি রিজাল্ট এই 26ত হব, 100+ হব আর 100+ সিট হব, যেটি এমপি এমপি একদম বেস্ট রিজাল্ট হয়েছে, এম এল এর ক্ষেত্রে তো একদম বেস্ট রিজাল্ট। বাকিখানি কংগ্রেসে পাব, কংগ্রেস আর নির্দলীয় মিলি কেন পাব আর হয় 100+ হয় যদি তাহলে 25-26টা এনেকমান হব আর ভোটতে কনফিডেন্ট এনে এনেকা মর কথা মতে নয়, মই তো কই থাকিম বারো, মই এজন এটা পার্টিক সমর্থন করেছো, মুখ্যমন্ত্রী সমর্থন করেছো, মই কই বিজেপির কথা কই থাকিম, কোনো বা কংগ্রেসক সমর্থন করেছে সিহঁতে কংগ্রেসের কথাটা কই থাকিব, কিন্তু কথাটো যে মই যিবোৰ কথা কই থাকিম এইখানে কথার জাস্টিফিকেশন থাকিব লাগিব, মই জাস্টিফিকেশন সহকারে কইছো 93 সিটত আমি জয়লাভ করেছো, আমার লিড হয়েছে, আর যেহেতু প্রধানমন্ত্রী ডাঙরিয়া ভারতবর্ষের প্রধানমন্ত্রী হয়েছে, তেওঁৰ যিটো অৰিহণা দেশৰ দেশবাসীৰ প্ৰতি অৰিহণা, তেওঁৰ যিটো চিন্তা চৰ্চা মানসিকতা, অসমৰ প্ৰতি যিটো আন্তৰিকতা, এই কামখিনি কৰিব। আৰু মই ভাবোঁ যে অসমৰ ৰাইজৰ যিটো তেওঁৰ ওপৰত যিটো বিশ্বাস, এইটো যোৱা ইলেকশ্যন দেখাইছে তেওঁৰ বিশ্বাসটো দেখাইছে, আৰু দেখা নাই নেকি, দেখাইছে বিশ্বাসটো দেখাইছে, সেইটো কাৰণে দ্য বেষ্ট ৰিজাল্টটো যদি বিজেপিৰ এই 26ত হয় যদি তেনেহ'লে দ্য বেষ্ট ৰিজাল্ট বিজেপিৰ 26ত হ'ব আৰু এইটো কাৰণে 100+ দ্য বেষ্ট ৰিজাল্ট এইবাৰ হৈছে বুলি কৈছে আপুনি, মুখ্যমন্ত্ৰীও কৈছে 2026ত কৈছে যে আৰু দ্য বেষ্ট হ'ব, কিন্তু আপুনি এটা কথা স্বীকাৰ কৰি ধৰিছে যে গৌৰৱ গগৈয়ে নিজৰ ইমেজত এইবাৰ জিকিছে কংগ্ৰেছৰ কাৰণে নহয়, কিন্তু সেই ইমেজেৰে উজনিত 2026ত তেওঁ এটা ঢৌ আনিব বুলিও বিশ্লেষণ এটা চলি আছে। চব কথাটো তেওঁৰ ইমেজত জিকিছে মানে তেওঁক মানি ভোট দিছে, মই মোৰ ইমেজত জিকিছোঁ মোক মানি ভোট দিছে, কোনোবাই যে ইণ্ডিভিজুৱেল জিকিছে তেওঁৰ ইমেজ জিকিছে তেওঁ মানে মানে মানি ভোট দিছে। যোৰহাটততো আপোনালোকৰ চৰকাৰ, আপোনালোকে সমৰ্থন কৰা চৰকাৰ গোটেইখন উবৰি খাই পৰিল, তথাপি গৌৰৱ গগৈ আপোনালোকে হৰুৱাব নোৱাৰিলে। আপুনি কৈছে হৰাব নোৱাৰে, কোনোবা এক্সেপশ্যনেল কেছ থাকে হয়তো বা তেওঁ জিকিছে সেইটো অস্বীকাৰ কৰিব নোৱাৰি, এতিয়া মই ক'লে হ'ব নেকি যে গৌৰৱ গগৈ না জিকিছে, চুৰ কৰি জিকিছে আৰু মানুহে ভোট দিছে জিকিছে আৰু, এনেকৈতো আমি কৰিমগঞ্জৰ নিচিনা ক'ব নোৱাৰি চুৰ কৰি জিকি গৈছে আৰু, এইটো মানুহে ভোট দিছে জিকিছে, এইটো কাৰণে এই ৰিফ্লেকশ্যন যিটো হৈছে, এই ভোটটো যিটো হৈছে, সেই ভোটটো আপোনাৰ
ছাব্বিছত নহয়, কাৰণ তেওঁ মানে ভোট তেওঁক মানে ভোট ভোট দিছে, তেওঁ মানে এম এল এৰ ক্ষেত্ৰত যিটো নহয়, এইটো কাৰণে যিটো ৰিজাল্ট হৈছে আপুনি চাব যে আমাৰ দ্য বেষ্ট ৰিজাল্ট হ'ব। আৰু মই ভাবোঁ অসমৰ ইতিহাসত আটাইতকৈ ভাল ৰিজাল্ট ছাব্বিছত বিজেপিৰ হ'ব বুলি মই আশা ব্যক্ত কৰিছোঁ। এ আই ডি এফৰ কি হ'ব? এ আই ডি এফ দলটো মই ভাবোঁ নাথাকে, এতিয়া নাথাকে মানে কি, মাইনৰিটি যিখিনি মানুহ আছে মানে বনাফাইড যিখিনি মানুহ আছে, যিখিনি মানুহ দেশৰ প্ৰতি আন্তৰিকতা আছে, দেশক ভাল পায় যিখিনি মাইনৰিটি মানুহে, সিহঁতে বিজেপিৰ লগত আছে, বিজেপিৰ লগত আছে। আমাৰ কৰিমগঞ্জৰ বহুতখিনি ক্ষেত্ৰত বিজেপিক ভোট ভোটটো দিছে, এইটো কাৰণে মানুহে এতিয়া আৰু মানে বেলেগ এজনে দিব ভোটটো বেলেগ এজনে যাব, আৰু এই যে কিবা ঘোল চক্কৰত দি কেনে ভোটটো দিব লাগে এনেকুৱা নিদিয়ে আৰু, মানুহে ডিৰেক্টলি ভোট দিব লাগে। কৰিমগঞ্জত ডিৰেক্টলি ভোট দিছে, এতিয়া নেক্সট ছাব্বিছত যদি ভোট হ'ব বহুত মাইনৰিটি মানুহে ডিৰেক্টলি ভোট দিব। এ আই ডি এফৰ বৰাকৰ দুগৰাকী বিধায়ক তেওঁলোকক চকজো কৰিছে দলৰ ফালৰ পৰা, তেওঁলোকক সেই দুগৰাকী আপোনালোকক এবাৰ বিজেপি প্ৰাৰ্থীক সমৰ্থনো কৰিছে, সেইকেইগৰাকী ক'ত আহিব? মই আৰু দেখা নাই বুলি মানে কি সিহঁতৰ কি চকজ কৰিছে বা কি কাৰণে কৰিছে মই দেখা নাই বস্তুটো, কি চকজ ইউ ডি এফ দলটো থাকিলেই চকজ কৰিব আৰু এই দলটো বিধায়কগৰাকী ক'ত সংস্থাপিত কৰিব আপোনালোকে? না, আমি আমাৰ কৰাৰ কথা নহয়, আমি কিয় কৰিম বাৰু? সিহঁতক আমি সংস্থাপন কৰাৰ কি আছে আৰু? কংগ্ৰেছে সংস্থাপন কৰিব আৰু, কাৰণ ইউ ডি এফ আৰু কংগ্ৰেছ যে একে এই কথাখিনি আমি আগতে কৈছোঁ আৰু, এইবাৰ নিৰ্বাচনত যিটো প্ৰমাণিত হৈ গ'ল আৰু, ইউ ডি এফৰ বিধায়ককেইটা মেক্সিমাম বিধায়ককেইটা নিষ্ক্ৰিয় হৈ থাকিলে আৰু। এতিয়া আপুনি দুজন বিধায়কৰ কথা কৈছে, সিহঁতৰ কথা সিহঁতক কোনে হেৰি কৰে আৰু সংস্থাপিত কৰে? ইট ইজ নট আৱাৰ ৰেছপনচিবিলিটি, এইটো বিজেপিৰ ৰেছপনচিবিলিটি নহয়। সহায়টো আপোনালোক লাষ্ট ইলেকশ্যনত কিমানখিনি কৰিছে আৰু কি সহায় কৰিলে আৰু? টোটেল হেৰিয়াত হাইলাকান্দিত 15,000 ভোট পাইছে ইউ ডি এফে ভোট পাইছে, কি সহায় কৰিছে? টোটেল কনষ্টিটুৱেঞ্চিত অনলি 29,000 ভোট পাইছে হেৰিয়ে পাইছে ইউ ডি এফে পাইছে, কি সহায় কৰিলে? সহায় কৰিলেতো অকণমান ভোট পাব লাগিছিল। এজন বিধায়কে যদি ভাবে তেওঁৰ সমষ্টিত আমি 25,000 বা 30,000 ভোট উমুকক দিয়াই দিম বাৰু, সি দিয়াই দিব পাৰে আৰু, কোনো কথা নাই, কাৰণ কাম কৰিছে, মানুহৰ লগত এটা হেৰি আছে, মানুহৰ লগত কথা বাৰ্তা আছে, মানুহৰ বিপদত আপদত এজন বিধায়কে যায়, বিধায়কে দিব পাৰিব। কিন্তু এইবোৰ বিধায়কে মাত্ৰ আলগাবোৰে মাত্ৰ 4,000 না 5,000 দিছে, এজন বিধায়কে 5,000 ভোট দিছে ইউ ডি এফক দিছে, বাকীখিনি গোটেইকেইটা কংগ্ৰেছত দিছে, এইখিনি আপুনি বিশ্বাস নকৰে নেকি? যে আল্টিমেটলি যদি বিধায়কজনে যদি ভালকৈ যদি কাম কৰিলে তেনে ইউ ডি এফে অন্তত 20-25-30,000 ভোট পালে তেনে, সিহঁতে কাম কৰা নাই, সিহঁতে কংগ্ৰেছৰ কাম কৰিছে, সেইকাৰণে কংগ্ৰেছে পলাৰাইজ হৈছে, ভোটটো কংগ্ৰেছে পিনে গৈছে, সেইটো কাৰণে সেইখিনি সংস্থাপন কৰাৰ দায়িত্ব কংগ্ৰেছ সংস্থাপন কৰিব। 2026ত বদৰুদ্দিন আজমলে আকৌ বিধানসভাত প্ৰতিদ্বন্দ্বিতা কৰিব, তেওঁ নিজে জিত ল'ব বুলি কৈছে। একবাৰতো তেওঁ হাৰিছে, এতিয়া আকৌ কৰিব বুলি কৈছে, তেওঁৰ কথা আৰু। সিহঁতে কংগ্ৰেছ ইউ ডি এফ সিহঁতে বুজাবুজি কৰিব আৰু, কি ক'ত কোনে কাক ক'ৰ পৰা খেলিব, কোনে কি হ'ব, কাক কাক কি কৰিব আৰু, কাক খেলাব কাক নেখেলাব, ইউ ডি এফ কংগ্ৰেছে বুজাবুজি কৰিব আৰু, সিহঁতৰ বুজাবুজি কৰি থাকক আৰু। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো চিন্তা চৰ্চা, আমাৰ মুখ্যমন্ত্ৰী যিটো স্পীড, আমাৰ মুখ্যমন্ত্ৰী যিটো ভাবি লৈছে আৰু, যে এইবাৰ অভূতপূৰ্ণ ৰিজাল্ট আপোনাৰ কৈছিলে যে 11টা কৈছিলে, 11টা হৈছে, এম পিত 11টা হৈছে, এইবাৰ কৈছে 100+ 100+ হ'ব, এইটো কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া যিবোৰ কথা কৈ থাকে, এই কথা অক্ষৰে অক্ষৰে এইখিনি কথা অক্ষৰে অক্ষৰে পালন হয়। আৰু কিমান আপোনাৰ পুৰণা সতীৰ্থ কংগ্ৰেছৰ পৰা বিজেপিলৈকে আহিব? নাই, মই সেইবিলাক নাজানো আৰু, কংগ্ৰেছৰ আৰু ক'ত আছে, কংগ্ৰেছততো আৰু ইমান আৰু নাই আৰু। আৰু সনাতন ধৰ্মাৱলম্বী যদি ক'ব লগা হয় যদি, তেওঁ 2-3 আছে, তাতকৈ বাহিৰত আৰু নাই, সেইটো কাৰণে কোন আহিব কোন নাহিব এইটো লৈ আমি ইমান কনচাৰ্ণ বা ইমান ইণ্টাৰেষ্টেড নহয় আৰু। যাৰ ইচ্ছা হয় আহক আৰু, কাৰণ আল্টিমেটলি 26ত মোদীজী বহিছে ভাৰতবৰ্ষত চৰকাৰ কৰিলে, 26ত আকৌ অসমত বিজেপি চৰকাৰ হ'ব, সেইটো কাৰণে কোনোবা আহে কোনোবা নাহে ইহঁতৰ কথা আৰু, কিন্তু আমি ৰাইজৰ কাৰণে যুঁজি থাকিম, আমি ৰাইজৰ কাম কৰি থাকিম, এইটোৱে মানে হেৰিয়া কথা আৰু। নাই, ইলেকশ্যনৰ আগত কৈছিল কেইজনমান আহিব বুলি, এতিয়াতো বহুতে যোগাযোগ কৰি আছে আৰু আহিবলৈ, কিন্তু বহুতে যোগাযোগ কৰি কেনে কৰিব পৰা নাই, পপুলেশ্যন পেটাৰ্ণৰ কাৰণে বহুতে আহিবলৈ মানা কৰি আছে, সেইটো কাৰণে এতিয়া যিবোৰ ছিট আছে সেইবোৰ ছিটৰ ডেম'গ্ৰাফি যিটো আছে ডেম'গ্ৰাফি সেইটোতো নিমিলে আৰু, কিন্তু তথাপি আমি অসমখন যাতে
আমার ভারতবর্ষর বুকুত যাতে পাঁচখন রাজ্যের মাঝে যদি এখন রাজ্য যাতে রূপান্তরিত হয় এটা আমি বিচারিম বাৰু। হয়, নমস্কার আপনার। আর এয়া হল কমলাক্ষ দে পুরকাষ্ঠ। কংগ্রেস দল ত্যাগ করা নাই যদিও বিজেপির হয়ে কাম করে আছে। লোকসভা নির্বাচনত পূর্ণোদ্যমে বিজেপি প্রার্থীগারী হয়ে প্রচার চলাল আর বিজেপি সমর্থিত অন্য সমষ্টিটো গৈ প্রচার চলাইছিল। বাদ বিবাদ অনুষ্ঠান ইমানেই। নমস্কার।